Hello everybody, punarbar swagatam janaisu amar ei YouTube channel loi bondhu okol rahor video khini apnaloke imman jotheshto morom dile aru he bhabilu aji doria parot je nilim dak lok paisilu he nilim dai doria paror doria dalongor eta khutat majuli upasthapon kori eta chobi aki goise he to apnalokok aji dekhai anim bhabisu aru agor video tu jodi apnaloke dekha nai tai lok বন্ধুসকল দৰিয়া পাৰত আহি আমি নীলিন্দাক লগ পালোঁ আৰু ইয়াৰ নীলিন্দা নমস্কাৰ নীলিন্দা আপুনি ৰাস চাবলৈ আহিলে মাজুলী ৰাস চাবলৈ আহিলে আপোনাৰ কোনফালেদি আহিলে ৰাস চাবলৈ আমি মই নিমাতীত বেছি ভিৰ হোৱাৰ কাৰণে শিৱসাগৰৰ পৰা আহি আছিলোঁ নিমাতীত বেছি ভিৰ আছিলে কাৰণে ঘূৰি বগীবিল হৈ আহিছে বগীবিল হৈ আহিছে ৰাস চালে ৰাস নাই চোৱা ৰাসটো বাহিৰে বাহিৰে চাম বাহিৰে অলপ দেৰিকৈ হয় হয় আৰু মাজুলীত আহি আপোনাৰ কেনেকুৱা লাগিছে ঠাণ্ডা লাগিছে ঠাণ্ডা আৰু এবাৰ হাকটো ঠাণ্ডা নহয় ঠাণ্ডা হয় এবাৰ হাক ঠাণ্ডা আৰু আৰু কিবা এটা কওক মাজুলীৰ আৰু ৰাসৰ কাৰণে ৰাসৰ কাৰণে হয় কি কম আজি মানে আহি পাইছোঁ এতিয়া ৰাতি কাইলৈহে গম পাম কি হয় দুদিনমান থাকিব নেকি ইয়াতে এই দুদিনমান আছোঁ আছে থাকি মোৰ ঘৰৰ নিচিনাই হয় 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 আৰু এয়া নীলিন্দা সকলোৱে চিনি পায় এখেতক এখেতক লগ পালে আজি বহুত দিনৰ পৰা আশা আছিলে লগ পাই ধন্যবাদ থাকিল ধন্যবাদ নীলিন্দা আছে নীলিন্দাক লগ পাইছিলোঁ আৰু তেখেতক সুধিছিলোঁ কিবা মাজুলীৰ কাৰণে উপহাৰ আছে নেকি তেখেতে কৈছিল যেতিয়া আহিছোঁহে সময় আৰু এটা প্লেচ ভাল প্লেচ পায় তেতিয়া এটা ভাল পৰিকল্পনা আছে বুলি জনাইছিল বন্ধুসকল সেয়াই নীলিন্দাই সম্পূৰ্ণ কৰিলে সেয়ে লগ পাব নোৱাৰিলোঁ তেখেতক যেতিয়া সেই ছবি অংকন কৰি আছিলে কিন্তু আজি সেই ছবি আপোনালোকক দেখাই আনিম ব্লগ ডাইৰেক্ট মটৰ ব্লগত লগ পাম আৰু আপোনালোক সকলোলৈকে বহুত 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 বেছি ধন্যবাদ 2K ছাবস্ক্রাইবাৰ কমপ্লিট কৰাই দিয়াৰ কাৰণে আৰু লগতে ইমান মৰম দিয়াৰ কাৰণে আৰু এইদৰে আগলৈ আগবাঢ়ি যাবৰ বাবে ছাপৰ্ট কৰি থাকক সদায় ধন্যবাদ হেল্ল' হেল্ল' 1 2 3 বন্ধুসকল আপোনালোকে ৰাসৰ ভিডিঅ'খিনি ইমান মৰম দিলে সেয়ে আজি নীলিন্দা দৰিয়াপাৰত এটা সুন্দৰ ছবি আঁকিছে মাজুলীক উপস্থাপন কৰি সেই ছবিটো আপোনালোকক দেখাম কি সুন্দৰ ছবি মই ফেচবুকৰ যোগেদি পালোঁ পাই মেলি ভাবিলোঁ আপোনালোককো দেখাই আনো আৰু এয়া অলপ ৰাস্তাৰ কাম চলি আছে আমাৰ ইয়াত আৰু সেইদিনা নীলিন্দাৰ লগত বহুত বেছি কথা পাতিলোঁ কেমেৰা বেক কেমেৰাত তেওঁ বহুত আচলতে ফ্ৰী মানুহ হয় তেখেতে সুন্দৰকৈ কথাখিনি কিছুমান বুজাই দিলে আমাক কেনেকৈ কি কৰিব লাগে কেনেকৈ আগবাঢ়ি যাব পাৰি তেখেতে 10 বছৰ কষ্টৰ ফলত আজি তেওঁ নীলিম অসমৰ চিনাকি নীলিন্দা হৈছে অলপ ৰাস্তাৰ কাম চলি আছে সেয়ে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে সেয়ে ধূলাই ধূলাই বুঢ়া আৰু এয়া বন্ধ চাৰিআলি ঠিক আছে ঠিক আছে বনোৱা চাৰিআলি আগতেও দেখাইছো আপোনালোকক আৰু এইফালে বনোৱা আৰক্ষী তাত বন্ধুসকল আহি আহি দৰিয়া দলঙৰ ওচৰ পালোহি আৰু ইয়াতে আগৰ যিটো ৰাসৰ ভিডিঅ'টোত তাতে ইয়াতে টেণ্টত যি গোবিন্দা আছিলে ইয়াতে নিজা লগ কৰিছিলোঁ আৰু বিৰাট মই দেখি আছো দলঙৰ তলত দৃশ্যটো কিন্তু আপোনালোকৰ ওচৰলৈ গৈ ভালদৰে দেখাই আছো হয়তো কেমেৰাত আহিছে নে নাজানো কেমেৰাত স্পষ্ট হৈছে নে নাজানো মই দেখি আছো ইয়াৰ পৰা দলঙৰ তলত আৰু এইখনেই মাজুলীৰ বৃহত্তম দলং
বন্ধু কল আপোনাক জি নীলিমদার ছবি জি চিত্র আকিছিলে কে আপোনাক দেখাবল লৈ আইছিল হি ডেস্টিনেশন পালোহি আৰু ইয়াপৰা নাও এখন লৈ যাব লাগিব উছৰতে বাইদু ঘৰৰ নাও এখন ইয়াত আছে তেও খুধিলু আৰু তাৰপৰা নাওখন লৈ আমি এতিয়া ডেস্টিনেশন লৈ যাম যোত নেকি তেওঁলোকে ছবি আকিছে হি ঠাই লৈ যাব লৈছো বন্ধু অকল ইয়া বর্তমান আহি আছো দৰিয়া ডুবিত নাও লৈ বিশেষ দূৰ নহয় ইয়াৰ পৰা ওচৰতে দলঙৰ তলৰ যি খুঁটাত তাতে ছবিভাগ অংকন কৰিছে তেখেতে গৈ আপোনালোকক দৃশ্য দেখুৱাই আছো আৰু এতিয়া চিনেমেটিক শ্বট চাই লওক এয়া দৰিয়া ডুবি আৰু আহি আহি আপোনাৰ দলঙৰ তল পাইছোঁহি গৈ কি ছবি আঁকিছিলে আপোনালোকক কৈছিলে মা এয়া আহি পালোহি এইটো চাই লওক ৰখাই দিয়ক বন্ধুসকল আপোনালোকে জানে সত্ৰীয়া সংস্কৃতি মাজুলী চামগুৰি সত্ৰ ৱৰ্ল্ড বিখ্যাত আৰু সেই সংস্কৃতিৰে মুখাশিল্পৰ এটা প্ৰতিচ্ছবি নীলিমদাই আমাৰ মাজুলীবাসীক উপহাৰ হিচাপে নীলিমদাই ৰাসত আহি আমাক উপহাৰ দি গ'ল আৰু তেওঁৰ লগতে নীলিমদাৰ লগতে তেওঁৰ লগত যিকেইজন শিল্পী এই অংকন কৰি উলিওৱাওঁতে নীলিমদাৰ লগতে তেওঁলোকৰ শিল্পীসকল আৰু তেওঁ যিসকল ব্যক্তিয়ে সহায় কৰিছিল তেওঁলোক সকলোকে আমাৰ ফালৰ পৰা শুভকামনা জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত মাজুলীবাসীক যাতে নীলিমদাই ইয়াতকৈও ভাল ভাল আৰু সুন্দৰ উপহাৰ দি যায় তাৰ আমি কামনা কৰিছোঁ আৰু এয়া বগলী যিহেতু দৰিয়া বিল বগলী বিভিন্ন প্ৰকাৰৰ পৰিভ্ৰমী চৰাই থাকে সেয়ে তাৰে এটা বন্ধুসকল এতিয়া অলপ চিনেমেটিক্সত চাই লওক ইয়াৰ পৰা বন্ধুসকল আপোনালোকক এই নীলিমদাই আঁকি যোৱা দৃশ্য আপোনালোকক দেখালোঁ বন্ধুসকল ভিডিঅ'টো আজি এই দৰিয়া ডুবিতে দলঙৰ তলৰ পৰাই সমাপ্ত কৰোঁ যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব যদি আমাৰ চেনেলত কোনোবা নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন বজাই যাব ধন্যবাদ জয় অসম ধন্যবাদ